তাৰপিছত এই ধৰণৰ মানসিকতা এতিয়া টেনচনত থকা যেন লাগিছে তুমি ভৰা ভাই বানী বুলি কাৰণ বিয়াত গৈছে বিয়াত আমি দেখিছো দুখন ফেমিলিৰ লগত দেখো ভায়েক বুলি কৈছে আমি সিমান খিনিয়ে বিশ্বাস কৰিছো আৰু প্ৰবঞ্চনা কৰিছে মানুহক প্ৰভোগ কৰিছে গতিকে আৰক্ষীয়ে তেওঁলোকক বিচাৰি আছে তেওঁলোকে মোবাইল চুইচ অফ কৰিছে আত্মগোপন কৰিছে যদি তেওঁলোকৰ আচলতে কোনো ধৰণৰ এই ধৰণৰ অনৈতিক কাম কৰা নাইবা এই ধৰণে তেওঁলোকে কোনো আঁফুৱা নাই লুকাই থাকিব লগা ক'ত তেওঁলোকে আৰক্ষীক ধৰা দিলেই হ'ব মইতো সেইটোৱে ছাজেষ্ট কৰিছিলোঁ আমি দুয়োজন ইনফেক্ট যে ইয়াৰ পৰা ওলাই তোমালোকে গৈ পেলাই ডাইৰেক্ট পুলিচত তাতে ধৰা দিয়া বা তোমালোক যদি ফোন আহিছে যিহেতু অচিত থানাৰ তোমালোকে আওকাণ নকৰিবা এইটো কথা তোমালোকে পুলিচক জনোৱা ডাইৰেক্ট কথা পাতা আৰু ক'ত মাতিছে যোৱা তোমালোকে সেইটোৱে কৈছে দুয়োজনৰে মোবাইল চুইচ অফ ধৰি লওক তাৰপিছত কি আহ্বান জনাব যদি এই সম্প্ৰচাৰ চাই আছে তেওঁলোকে কৰবাত হয়তো আত্মগোপন কৰি থাকিব লাগিব দাদা কি আহ্বান জনাব যদি এই মুহূৰ্তত ন মইতো বিচাৰিছো তেওঁলোকে চাৰেণ্ডাৰ কৰা উচিত তেওঁলোকে সহযোগ কৰা উচিত আৰক্ষীক সহযোগ কৰা উচিত আৰু তেওঁলোকে আহ

চ' ৰুম চুমবিলাকো খুব ধুনীয়া বা চব ধুনীয়া ডিচিপ্লিনত হৈছিলে কোনোবা এজনে গোটেই মেনেজমেণ্টটো কৰিছিলে যিটো বিয়াৰ এটা মেনেজমেণ্ট থাকে সেই গোটেই দায়িত্বখিনি এজনে পালন কৰিছিলে তাৰে মানুহ এজনে ইভেণ্ট মেনেজমেণ্ট চ' তেওঁ গোটেইখিনি নিয়মিতভাৱে কৰিছিলে সংগীতৰ মেহেন্দী হাল মেহেন্দিৰ পিছত কি হয় কিবা তেনেকুৱা দুই চাৰিটা অনুষ্ঠান হৈছিলে দিনটোত চ' ৰাতি সংগীত এনেকুৱা ধৰণৰ অনুষ্ঠান বিলাক পাৰ্টিও আছিলে ককটেল পাৰ্টি আছিলে কিন্তু ককটেল পাৰ্টিটো তেনেকে নহ'ল কাৰণ সেইদিনাখন কিবা হেৰি আছিলে বন্ধ আছিলে ৰাজস্থানত ড্ৰাইডে আছিলে ত' সেই নহ'ল ককটেল পাৰ্টি কিন্তু মানুহে তেনেকেই ফূৰ্তি কৰিছে নাচ গান কৰিছে ফূৰ্তি কৰিছে ত' তেনেকে গৈছিলে ভালে লাগিছিলে তাত থাকি কিন্তু খুব ধুনীয়া ৰিজৰ্ট সেই কথাটোক লৈ এতিয়া অভিযোগ হ'ব যে আপোনাৰ ঘৰলৈ আহিলে আপুনি হয়তো ঘৰত নাছিলে বৈ গম পাই গোটেইখিনি কথা কিন্তু আৰক্ষীক জনাব লাগিছিল নেকি এনেকুৱা এটা মনত ভাবে নেকি কথাটো ন সেইটো তেনেকে ভবাই নাছিলোঁ একচুৱেলি কথাটো তেনেকে ভবাই নাই যে আৰক্ষী কথাটো বেলেগ ধৰণে ক'ব লাগিছিলে কাৰণ মই ভাবিছোঁ আৰক্ষীটো গমেই পাইছেগে মোক ৰাতিপুৱাই পিছদিনা ৰাতিপুৱাই

ইয়াতে সময় আছে কিন্তু আমি যেতিয়াই আহি পেলাই হৈছে বৈশিষ্ট ৰছীয়ে বাৰম্বাৰ যোগাযোগ কৰিছিলে বা চুমি বৰা এটা কথাই কৈছো যে ডিব্ৰুগড় আৰক্ষীয়ে সহযোগিতা বিচাৰিছে মহানগৰ আৰক্ষীৰ কাৰণ তেওঁলোকৰ গুৱাহাটী দুটাকৈ ফ্লেট এটা নাৰেংগীত আৰু আনটো হৈছে ঘোৰা মৰাত দুয়োটা ফ্লেটতে বৰ্তমান তলা মৰা তলা মৰা অৱস্থাত তাৰ পিছত আপোনাৰ পালে সহায় বিচাৰি আহিছিল চাগে আপোনাৰ বা আশ্ৰয় বিচাৰি আহিছিল সহায় মানে মেণ্টেলি ছাপৰ্ট এটা বিচাৰি আহিছিলে চাগে কাৰণ সেইটোৱে সুধিছিলে আমি এতিয়া কি কৰিম আমি আমি এতিয়া কি কৰিম এনেকুৱা হৈ গ'ল আমাৰ গোটেই বদনাম হৈ গ'ল তমুক তমুক বোলো চোৱা এতিয়া সেইবিলাক কথাটো ভাবি লাভ নাই তোমালোকৰ যি আছে সঁচা কথা আছে তোমালোকে কপাৰেট কৰা এতিয়া কপাৰেট কৰা যদি একো নাই পুলিচে চাই পেলাই এৰি দিব যদি আছেও তোমালোকে খোলা খুলিকে কোৱা কৰি থাকিব লাগে কি কবাৰটো ট্ৰেডিঙৰ নামত টকা লণ্ঠন কৰিছে আৰু সেই টকাৰ ভাগেৰে ৰাজস্থানত বিয়া পতাৰ নিচিনা অভিযোগ সাধাৰণ ঘৰৰ এগৰাকী কন্যা দেউতাক চাগে কণ্ট্ৰলৰ দোকানী খুব উত্তৰণ দুই তিনি বছৰৰ ভিতৰত খুব উত্তৰণ উত্তৰণৰ আঁৰত সেইবোৰ কথা লুকাই আছিল নেকি তেনেকে মই উচিত নহ'ব কাৰণ কি ধৰণে পইচা আহিছিল কেনেকে আহিছিলে আমি কেতিয়াও সোধা নাই বা সেইটো কথাও নাছিলো আৰু একচুৱেলি মোৰ যাবলৈ মোৰ শৰীৰ খুব বেয়া আছিল মোৰ শ্লিপৰ তেতিয়া সেইখিনি সময়ত মোৰ শ্লিপ ডিস্ক হৈছিলে তুমি যাব পৰা কণ্ডিশ্যনত নাছিলোঁ কিন্তু বহুত জোৰ কৰাৰ কাৰণে আমি গৈছিলো চ' গম পাইছিলো যে ইয়াত পইচা খৰচ হ'ব পইচা খৰচ হৈছে ইয়াত বিয়াখনত বিস্কুটি বুলি কোৱা হয় নাই নাই বিস্কুটিটো হ'ব নোৱাৰে চাৰিচ কোটি আমি কেইজন মানুহে গৈছিলো গুৱাহাটীৰ পৰা আৰু তাই এনেকে কৈছিলে যে মোৰ মানে এক্সটেণ্ডেড ফেমিলি যিখিনি মানুহ আছে সেইখিনি মানে গৈছে আৰু সম্প্ৰচাৰ চলি আছে আৰু মই কমাৰ্চৰে ষ্টুডেণ্ট আছিলো কিন্তু কমাৰ্চ এৰি পেলাই মইতো এতিয়া সংগীত সোমালোহি এতিয়া ট্ৰেডিং মানে মোৰ শিকিবলৈ মন আছে এইটো কথা নকওঁ যে মই শিকিবলৈ মন নাই ট্ৰেডিং কৰাটো নিজে বেয়া কথা নহয় কিন্তু মই জানা নাই যদিও মই কমাৰ্চেল সাংঘাতিকভাৱে ইয়াৰ জালখন শিপাইছে উজনিৰ পৰা নামনিলৈকে ক'ত দীপাংকৰ বৰ্মন ক'ত গুৱাহাটীত স্বপ্ননীল দাস কি হৈ আছে কাৰবাৰ কি আহ্বান জনাব ৰাইজক কাৰণ বিশালক আপুনি অতি ওচৰৰ পৰা পাইছিল চুমি বৰাক ওচৰৰ পৰা পাইছিল আৰু এই গোটেই এই যে ট্ৰেডিঙৰ মানে বেলেগৰ পইচা লৈ যে কৰাটো ইলিগেল এই কথাটো মই এতিয়া মানে গম পাইছোঁ ৰিচেণ্টলি গম পাইছোঁ মই আগতে জনা নাছিলোঁ কথাটো যে বোলো ট্ৰেডিং কৰে এনেকৈ চাগে কৰেই চবেই কৰে আৰু দিল্লী মুম্বাইটো বহুত মই শুনিছোঁ কাৰণ মুম্বাইত মই যেতিয়া থাকোঁ তেতিয়াও বহুত মানুহে এনেকৈ ট্ৰেডিং কৰি ধনী হোৱা বুলি কয় যে মই ট্ৰেডিং কৰোঁ চ' ত' কিন্তু যদি এইটো কাম বেলেগৰ পইচা লৈ কৰাটো ইলিগেল

মানুহে কিবা ভাবিব নেকি মোৰ সেইটো কথা মোৰ আছিলে মান সন্মানটোহে মোৰ কাৰণে বেছি ইম্পৰ্টেণ্ট হৈ যায় কাৰণ আজি দুহেজাৰ পাঁচ চনৰ পৰা মই আজিলৈকে গান গাইছো আজিলৈকে গান গাই মই কতো এইবিলাকৰ পৰা মই সদায় বিৰত থাকো সদায় দূৰত থাকো

ফাৰ্ষ্ট ফাৰ্ষ্ট গানবামখনৰ নহয় নহয় তাই তাইৰ প্ৰথম যিটো গান মানে ইণ্ডাষ্ট্ৰিত আত্মপ্ৰকাশ কৰিছিলে সেইটো হৈছে পাৰিজাত সেইটো হৈছে দুহেজাৰ ওঠৰ চনত কৰিছিলে দুহেজাৰ ওঠৰ চনত কৰিছিলে আৰু

তেওঁ নিজৰ তাইৰ বহুত কিবা কিবি নিজৰ ভিডিঅ' আছে ইউটিউবত খুচৰিলে ওলাব ৰিচেণ্টলি আমাৰ এই ঋতয়াৰ গানটোও কৰিছিলে ঋতয়াৰ গানটো তাই চুমিয়ে গোটেই ডিৰেকশ্যন আৰু কোৰিঅ্ৰাফিটো কৰিছিলে গতিকে ডান্সৰ ক্ষেত্ৰত তাইৰ টেলেণ্ট আছে লগত স্বামী তাৰ্কিক বৰা থাকেই তাৰ্কিক বৰা সেই শ্বুটিংটো নাছিলে বাৰু কাৰণ তাৰ্কিকৰ নিজৰ কাম থাকে নিজৰ ৱেডিং ফটোগ্ৰাফী কৰে তেওঁ ত' ৱেডিং তাৰ বহুত থাকে আৰু কথা তথাপিও আপুনি বৰাৰ পূৰ্বে তাৰ্কিকক ওচৰৰ পৰা পাইছিলে আৰু তাইৰ লগত পৰা তেনেকে আমাৰ লগত আচলতে ক্লজ হৈছে প্ৰভাত সিং আছে আৰু আমি এই পোনপটীয়া প্ৰচাৰ দীক্ষু শৰ্মাৰ বাসগৃহৰ পৰা আপোনালোকক শুনাই আছো আৰু বহু বিস্ফোৰক তথ্য বা বহু বিস্ফোৰক কথা ইতিমধ্যে দীক্ষুৰ পৰিয়ালৰ ফালৰ পৰা তেওঁলোকে প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ